ৰাজ্যসভা নিৰ্বাচনৰ বাবে কংগ্ৰেছ হওক অথবা AIUDF প্ৰতিটো দলেই এজন উমৈহতীয়া প্ৰাৰ্থী দিয়াটো বিচাৰে। পিছে প্ৰাৰ্থী কোনটো দলৰ হ'ব সেই অংক এতিয়াও মিলা নাই বিৰোধীৰ। পুনৰবাৰ নিজৰ স্থিতিত অটল হৈ বদৰুদ্দিন আজমলে ক'লে ৰাজ্যসভা নিৰ্বাচনৰ বাবে প্ৰাৰ্থী এইবাৰ AIUDFই দিব। পূৰ্বে বহুবাৰ কংগ্ৰেছক সহায় কৰি থৈছে আজমলে, সেয়েহে কংগ্ৰেছক এইবাৰ বাৰে বাৰে অনুৰোধ জনাইছে আজমলে উমৈহতীয়া প্ৰাৰ্থীজন AIUDFৰে হ'ব। আমাৰ এটাই ডিমাণ্ড যে আগে বাৰবাৰ আমি আপোনালোকক ছাপোৰ্ট দিছোঁ, প্ৰাইম মিনিষ্টাৰৰ ভোট দিছোঁ, প্ৰেচিডেণ্টৰ ভোট দিছোঁ, ভাইচ প্ৰেচিডেণ্টৰ ভোট দিছোঁ, চবক আমি দিছোঁ। এইবাৰ আমাৰ ৰাজ্যসভাত এতিয়ালৈকে কোনো এজনে মান যোৱা নাই, সেইটোৰ কাৰণে আপোনালোকৰ নম্বৰ বেছি আছে বিগ ব্ৰাদাৰ। আমি স্মল ব্ৰাদাৰ হিচাপে আমাৰ ৰিকুৱেষ্ট আছে যে আপোনালোকে এইবাৰ আমাক দিয়ক, অহাবাৰ আমি লাগিলে লেখাই পঢ়া আমি দি দিম, বোলে অহাবাৰ আমি আপোনালোকক ছাপৰ্ট দিম। আমাৰ দাবী আছে, আমাৰ পাৰ্টীৰ দাবী আছে যে আমাক এই ছিটটো ৰাজ্যসভাৰ এইবাৰ লাগে। আনপিনে আকৌ কংগ্ৰেছে ইতিমধ্যে ৰাজ্যসভা নিৰ্বাচনৰ বাবে দলটোৰ তিনিজন প্ৰাৰ্থীৰ নাম চূড়ান্ত কৰিছে। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই পুনৰ ক'লে বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থীজন কংগ্ৰেছৰে হ'ব। চাওক, জিকিবলৈ হ'লে বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী হ'ব লাগিব। বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থীজন আমি সবতছে ভাল পাম যে সকলোৱে যদি কংগ্ৰেছ দলক প্ৰাৰ্থী এজনক সমৰ্থন দিয়ে আমি সবতছে ভাল পাম আৰু আমি সদায় কৃতজ্ঞ হৈ থাকিম। APCCৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীৰো একেই কথা, কংগ্ৰেছ বিগ ব্ৰাদাৰ, প্ৰাৰ্থী কংগ্ৰেছৰেই হ'ব। কংগ্ৰেছ বিগ ব্ৰাদাৰ হিচাপে সংখ্যাৰ কথা নহয়, ডেফিনেটলি সংখ্যাৰ কথা থাকিব, গতিকে আমি কংগ্ৰেছ দলৰ প্ৰাৰ্থী হ'ব আৰু পৰৱৰ্তী পৰ্যায়ত আমি ডেফিনেটলি তেখেতসকলক আমি দিবৰ কাৰণে পৰৱৰ্তী পৰ্যায়ত আমি দৰ্জা খোলা ৰাখিম। ৰাজ্যসভা নিৰ্বাচনৰ বাবে কংগ্ৰেছে গঠন কৰি দিয়া কমিটিৰ নেতৃত্বত থকা দেৱব্ৰত শইকীয়াইও ক'লে পৰৱৰ্তী ৰাজ্যসভা নিৰ্বাচনত AIUDFএ প্ৰাৰ্থী দিব এইবাৰ পাল কংগ্ৰেছৰ। পোন্ধৰতম বিধানসভাৰ প্ৰথমবাৰৰ ৰাজ্যসভাখন কংগ্ৰেছক দিয়ক, দ্বিতীয়বাৰৰ বিৰোধীৰ প্ৰাৰ্থী UDFৰ ফালৰ পৰা হওক, এনেকৈ মই অনুৰোধ জনাইছোঁ। কিন্তু আজমলে বিশ্বাস নকৰে কংগ্ৰেছ দলক, পৰৱৰ্তী ৰাজ্যসভা নিৰ্বাচনৰ বাবে দীৰ্ঘদিনলৈ অপেক্ষা কৰিব লাগিব। AIUDFএ কেনেকৈ বিশ্বাসত ল'ব কংগ্ৰেছক? অসমৰ কোনো লিডাৰৰ লগত যেমিতে আমি আজি মাতোঁ, কি আশ্বাস আছে? অহাবাৰ এই প্ৰেচিডেণ্ট চাহ থাকিব নেকি, এই লিডাৰ হাউচ অফ লিডাৰ থাকিব নেকি, বদলি হৈ থাকে। মই কৈ আছোঁ আমি দায়িত্ব ল'ব পাৰিম, এইটো মই কৈ আছোঁ। আমাৰ জিম্মেদাৰী হয় যে আমি অহাবাৰ আপোনালোকক দিম, লাগিলে আমি লেখাই পঢ়াই দি দিম, বুলি কংগ্ৰেছে এটা ৰিটাৰ্ণ দিব নোৱাৰে, কাৰণে কংগ্ৰেছে হাইকমাণ্ডৰ পৰা লিখত আনিব নোৱাৰে। থাকিবলৈ কিমান দিন পিছত আছে, 26ত হ'ব নেকি, সেইটোতো চিন্তা কৰিব লাগিব। এইটোৰ কাৰণে আমি এটাই ৰিকুৱেষ্ট কৰিছোঁ যে এইবাৰ আপোনালোকে আমাক দি দিয়ক। ইফালে কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেৰমান আলী আহমেদৰ আন এক বিস্ফোৰণ, কংগ্ৰেছৰ পাঁচজনকৈ বিধায়কৰ মুখ্যমন্ত্ৰীৰ সৈতে আছে ঘনিষ্ঠ সম্পৰ্ক। বহু বিধায়ক আছে, তেওঁলোকে আয়ৰ সামঞ্জস্য নথকাকে শ শ কোটি টকাৰ সম্পত্তি আছে, কিন্তু তেওঁলোকৰ বিৰুদ্ধে কোনো ধৰণৰ একচন লোৱা হোৱা নাই। পিছে শ্বেৰমান আলীৰ এনে অভিযোগৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবলৈ নিবিচাৰে প্ৰদেশ কংগ্ৰেছে। কংগ্ৰেছ দলৰ পৰা ইতিমধ্যে শ্বেৰমান আলী ডাঙৰীয়াই অকণমান দূৰত্ব অৱলম্বন কৰিছে, তেখেতক চকজ দিয়া হৈছিল, ছাছপেনশ্যন কৰা হৈছে। কংগ্ৰেছ দলে যেতিয়া সকলো কথা তেওঁৰ মানি লোৱা নাই, তেতিয়া সেই দলটোক বেয়া পাবলৈ বা আঙুলি বদৰুদ্দিন আজমলৰ মন্তব্য, ৰাজ্যসভা নিৰ্বাচনত যদি হৰ্চ ট্ৰেডিং অথবা ক্ৰছ ভোটিং হয় তেনেহলে সেয়া কংগ্ৰেছৰ ফালৰ পৰাই হ'ব। কংগ্ৰেছৰ পাঁচ ছয়জন আমি চবৰ পৰা শুনি আছো, পাঁচ ছয়জন মোৰ কথা নহয়, পাঁচ ছয়জন হ'ব নালাগে, তথাপিও হ'বতো পাৰে, যিকোনো ঘটনা ঘটি যাব পাৰে। এইটোৰ কাৰণে এটা ডাউট আছে কংগ্ৰেছৰ পৰা, আমাৰ UDFৰ মই গেৰেণ্টি দিব পাৰোঁ, আমাৰ 15 জাগাত আছে, জাগাত থাকিব, বেলেগ কংগ্ৰেছৰ কোনো গেৰেণ্টি সেইসকলেও দিব নোৱাৰে, আমিও দিব নোৱাৰোঁ। কেমেৰা পাৰ্চন এলবাৰ্ট বেণ্ডৰ সৈতে বাবা খান, নিউজ লাইভ, গুৱাহাটী।